নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে এটি হেল্ডি ব্ৰেকফাষ্ট ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু দীপিকা কিটচেন চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব আৰু ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে বন্ধু বান্ধৱী আৰু পৰিয়ালৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰি দিব। আহক তেতিয়াহ'লে ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়ো। এটা মিক্সি জাৰত একাপ চুজি দি চুজিখিনি ভালকৈ গুড়ি কৰি ল'ব লাগিব আৰু তাৰপিছত এটা বাটিত চুজিখিনি উলিয়াই ল'ব। এতিয়া তাত মিহিকৈ কটা কেপচিকাম, গাজৰ, মিহিকৈ কটা পিঁয়াজ, জলকীয়া আৰু মিহিকৈ কটা ধনিয়া পাত দি দিব আৰু তাৰপিছত অলপ পানী দি মিশ্ৰণটো প্ৰথমতে ৰেডি কৰি ল'ব। একেলগতে বেছি পানী নিদিব, অলপ পানী দি যাব আৰু ঘোলটো বনাই ল'ব লাগিব। ঘোলটো বেছি ডাঠো কৰিব নালাগে আৰু বেছি পাতলীয়াও নকৰিব। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব। এতিয়া সোৱাদমতে নিমখ দি ভালকৈ মিহলাই ল'ব। বাটি তিনিটাত অলপমান তেল সানি ৰেডি কৰি ল'ব আৰু এতিয়া দিব লাগিব ইনো। আপোনালোকে যদি ইনো নাথাকে তেতিয়াহ'লে বেকিং পাউডাৰ এচামুচ দি দিব ইনৰ সলনি আৰু ইনোখিনি দিয়াৰ পিছত খুব ভালকৈ মিহলাই ল'ব আৰু এতিয়া অলপ মিশ্ৰণ বাটিটোত দি দিব, একেবাৰে ফুল কৰি নিদিব। খুব সহজ আৰু হেল্ডি ৰেচিপি। যদি আপোনালোকে এই পদ্ধতিৰে চুজিৰ এই ৰেচিপিটো ট্ৰাই কৰা নাই এবাৰ নিশ্চয় ট্ৰাই কৰি চাব। এতিয়া এটা কেৰাহীত পানী দি ষ্টেণ্ড দি বাটিকেইটা উঠাই দিব আৰু তাৰপিছত ঢাকনি লগাই গেছটো ষ্টিমত ৰাখি 10 পৰা 15 মিনিট সময় ষ্টিম কৰি ল'ব আৰু এয়া ৰেডি হৈ গ'ল। যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ৰেচিপিটো আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু গৰমে গৰমে পৰিৱেশন কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ জনালোঁ।